পইচা দে আৰু যা। নাই নাই ইঞ্জাল বাবা, মই তেনে কাম নকৰো, ঘুচা নিদিও। পইচা দে। নাই নাই নাই, মই তেনে কাম নকৰো। পইচা দেবি। লাকু বাকু দা। মণ্ডল বাবু, কলৈ যাও? হা? কলৈ যাও? ঘৰলৈ যা। এই এতিয়া ঘৰৰ পৰা আহিছো, আকৌ ঘৰলৈ কিয় যাম? পিছে তই কলৈ যা? মই বিমলৰ ঘৰলৈকে যাওঁ মই। ভীমকলৰ গছত খা। ভীমকলৰ গছত আকৌ কি খা? উঠিবি কেনেকৈ? বেঙা হলি নেকি? কি যে হ'ব তোৰ লগত? কিবা কৈছ? বোলো খবৰ কেনেকুৱা? গোবৰ পেলোৱা? মই আকৌ কিয় গোবৰ পেলাম? তোৰ বাপেৰে চাকৰ পাইছ নেকি? কথা ক'লে ভালকে কবি। তোৰ লগত কথা পাতি আৰু লাভ নাই। যাও। আৰে সি গুচিয়ে গ'ল নেকি? লাকু বাকু দোস্তি। ভাই ক'ত যা? কল খা। কি কল? চেনি কল নে মালভোগ কল? মালভোগ কলে খাম। নহয় ক'ত যাবি? ক'ত খাবি? আসিস যে এতিয়া খাম দে। কি মালবি? ক'ত যাবি? কাণৰ পৰ্দা ফালিবি নেকি? লাহে লাহে কল তই দূৰৰ পৰা। এই মানে ইণ্টাৰনেটৰ পৰা ওচৰত যা। তই এটা কথা কম কাকো নকবি দেই। মোৰ মানে কাণৰ অলপ প্ৰব্লেম হৈছে, তাকে অলপ ঔষধ লৈ আহোঁ। ব'ল মই যাম। তই খাবি? আকৌ ঔষধটো লৈ আহোঁ। তাই গধূলি একেলগে খাম দে। তুই খাবি? ব'ল মই যাম। আকৌ বলো কেলি নে কাণৰ ওচৰত? বল বল বল। ভিতৰলৈ ব'ল। প্ৰণাম ইঞ্জাল বাবা। ইঞ্জাল বাবা। মংগল মংগল। ঐ সখী, দমকল হওক বুলিহে কৈছে দেখোন। কিবা দমকল চমকল বনাই দিব নেকি? নহয় অ, মংগল হওক বুলিহে কৈছে। কথা পাতি আছে তই। প্ৰব্লেম ক প্ৰব্লেম। মানে ইঞ্জাল বাবা সি কাণেৰে নুশুনে, কিবা ঔষধ লাগিছিল। ঔষধ হ'ব, কিন্তু 500 টকা লাগিব। 500 টকা লাগিব বোলে, আনিছনে নাই? আনিছো। ঠিক আছে ইঞ্জাল বাবা, হৈ যাব। কাণ নুশুনা জনৰ নাম ক। লাকু বাকু। লাকু বাকু। ঐ লৈ আছো মুকুট কেইটা। এইটো লওক বাবা। ঐ মোৰ ফোন আহিছে, অলপমান বাহিৰলৈ যাওঁ হা। যা জলদি আহিবি দেই। এইটো লওক। দিয়ক বাবা। দিনত এটাকে খাবি। পইচা দে আৰু যা। নাই নাই ইঞ্জাল বাবা, মই তেনে কাম নকৰো, ঘুচা নিদিও। পইচা দে। নাই নাই নাই, মই তেনে কাম নকৰো। পইচা দেবি। আপুনি কৈছে যেতিয়া কৰিছো আৰু। ঐ ঐ কি কৈছে নাপাই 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 নাপাই। লৈ যা নহ'লে ভস্ম কৰি দিম মই। কি ফুচুৰ ফুচুৰ কথা পাতি আছে তই? প্ৰব্লেম ক প্ৰব্লেম। মানে ইঞ্জাল বাবা সি কাণেৰে নুশুনে, কিবা ঔষধ লাগিছিল। ঔষধ হ'ব। ঠিক আছে, কৈছে যেতিয়া কৰিছো আৰু আপুনি যি কৈছে। কি কৰিছে নাপাই নাপাই নাপাই। পইচা দে আৰু যা। নাই নাই ইঞ্জাল বাবা, মই তেনে কাম নকৰো, ঘুচা নিদিও। পইচা দে। নাই নাই নাই, মই তেনে কাম নকৰো। পইচা দেবি। ঠিক আছে।